বর্তমান অসমৰ ৰাজনৈতিক জগত তল ওপৰ হৈ আছে বিহম্বাদী ধুমুহাৰ কবলত। চাৰিওফালে বিহম্বাদী ধুমুহাই জোকাৰি গৈছে। কেৱল কংগ্ৰেছ দলতে ইয়াৰ প্ৰভাৱ পৰা নাই, পৰিছে বিভিন্ন দল সংগঠন আৰু অসমৰ ৰাইজৰ ওপৰত। সেয়ে সচেতন মহলে সাৱধানতাৰে লক্ষ্য ৰাখিছে এই ঘটনা পৰিঘটনাক। অসমৰ অন্যতম বিৰোধী দল অসম ৰাজ্যিক বিজেপিৰ জ্যেষ্ঠ নেত্ৰী তথা ৰাষ্ট্ৰীয় উপসভানেত্ৰী বিজয়া চক্ৰৱৰ্তীয়েও এই বিষয়ে বিস্ফোৰক মন্তব্য কৰিছে। শ্ৰীমতী চক্ৰৱৰ্তীৰ মতে হতাশাগ্ৰস্ত মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে কেৱল গাদী ৰক্ষাৰ বাবেই বাংলাদেশীৰ ৰক্ষক আজমলৰ লগত হাত মিলাবলৈ লৈছে। মুখ্যমন্ত্ৰী জনাই পাহৰি গৈছে অসমৰ ৰাইজক। চৰকাৰৰ অস্থিৰতাৰ বিষয়ে মন্তব্য কৰি শ্ৰী চক্ৰৱৰ্তীয়ে কয়, আজি চৰকাৰখনৰ আজি যিটো এটা অস্থিৰ অৱস্থা হৈছে, যি অস্থিৰ অৱস্থা হৈছে এইটো আপোনালোকে দেখিছে। এই অস্থিৰ অৱস্থাটো যোৱা এবছৰৰ পৰা চলি আছে, অলপ অলপকৈ চলি আছে, টু জুই জ্বলা দি অলপ অলপকৈ জ্বলি আছে, এইটো দুখাগ্নি বুলি আমি ক'ব পাৰোঁ। আৰু শেষত আজি দুমাহৰ পৰা এইটো ভমককৈ জ্বলিবলৈ আৰম্ভ কৰিছে। আজি তিনিদিন ধৰি আমি দেখিছোঁ যে তৰুণ গগৈ চৰকাৰখন ভয়ংকৰ অস্থিৰ অৱস্থাত উপনীত হৈছে। আৰু সেইকাৰণে যে তেখেতে গাদী ৰাখিবৰ কাৰণে যিকোনো পন্থা অৱলম্বন কৰিবলৈ তেখেতক আমি যোৱা দেখা পাইছোঁ। তেখেতে অসমৰ ৰাইজৰ কাৰণে চিন্তা কৰা নাই, অসমৰ ভৱিষ্যতৰ কাৰণে চিন্তা কৰা নাই। তেখেতে একমাত্ৰ গাদী ৰক্ষা কৰিবৰ কাৰণে আমি দেখিছোঁ তেখেতে আজমলক ওচৰ চাপিছে। আৰু এতিয়া শুনিছোঁ তেখেতে মানে কৈছে হাম দোনো দু প্ৰেমী, এই ধৰণৰ গীতো শুনিছোঁ। বিজেপিৰ জ্যেষ্ঠ নেত্ৰীগৰাকীৰ মতে চৰকাৰৰ এই অস্থিৰতাই অসমৰ উন্নয়নত বিৰূপ প্ৰভাৱ পেলাব। আনকি চলি থকা বিধানসভা অধিৱেশনখনতো ইয়াৰ প্ৰভাৱ পৰিছে, কাৰণ বহুসংখ্যক গুৰুত্বপূৰ্ণ বিধেয়ক উত্থাপন কৰিব পৰা নাই এই অস্থিৰতাৰ বাবেই। সাংবাদিকেৰে হোৱা বাৰ্তালাপত শ্ৰীমতী চক্ৰৱৰ্তীয়ে তাৎপৰ্যপূৰ্ণভাৱে মন্তব্য কৰে যে অন্য দলৰ বহু মানুহ বিজেপিলৈ আহিবলৈ বিচাৰি আছে, আনকি বহুতে যোগাযোগো কৰিছে বুলি মন্তব্য কৰি তেওঁ কয়, এতিয়া দলটো যেতিয়া ভাল হয় বহুতে আহিবলৈ আশা কৰে। যদি যিসকল আহিব খোজে তেখেতসকলক আমি সন্মানেৰে সৈতে আমি মানোঁ। আৰু অকল এজিপিয়ে নহয়, কংগ্ৰেছৰ বহুলোকে যোগাযোগ কৰি আছে, এইখিনি মই কোৱা বেয়া শুনি। কিন্তু কি হয়, যেতিয়া আদৰ্শ নীতিভ্ৰষ্ট এটা দল হৈ যায় সেই দলটোৰ পৰা আঁতৰি আহিবৰ কাৰণে বহুতে ইচ্ছা কৰে। আনহাতে বহুচৰ্চিত কংগ্ৰেছ AIUDF মিত্ৰতা সম্পৰ্কে তেওঁ কয়, খোলাম খোলা প্যাৰ কৰেগা হাম দোনো, হয়নে? গতিকে এতিয়া আজমলৰ লগত খোলাম খোলা প্যাৰ কৰিবলৈ গৈছে, তেখেতৰ নীতি আদৰ্শৰ লগত নিমিলা এটা দল এটাৰ লগত। আৰু এই সম্পৰ্কত এইটোৱে আমি মানে অনুমান কৰিছোঁ, কিয়নো অলপ কিছুদিনৰ আগতে আজমল ডাঙৰীয়ে এটা কথা কৈছিলে যে আমি অসমত 42-45টা ছিট এটা পাম। এইটো কিহৰ ভিত্তিত কৈছে আমি সকলোৱে জানো, সেই বিষয়ে মই নাজাওঁ। কিন্তু হতাশাগ্ৰস্ত এজন মুখ্যমন্ত্ৰীয়ে তেখেতে যিকোনো দলৰ লগত হাত মিলাই তেখেতক যিটো বহুমত দিছিলে, যিসকল ৰাইজে বহুমত দি তেখেতক 78টাকৈ ছিট জিকাই পেলাই পুনৰ 3বাৰকৈ গাদীত বহালে, সেইখিনি কথা ভৰিৰে মোহাৰি অসমৰ বাংলাদেশীৰ সমস্যাৰ কথা তেখেতে সম্পূৰ্ণ পাহৰি পেলালে, নদীৰ কথা সম্পূৰ্ণ পাহৰি পেলালে, গৰাখহনীয়াৰ কথা সম্পূৰ্ণ পাহৰি পেলালে, গ্ৰামীণ উন্নতিৰ কথা সম্পূৰ্ণ ধৰণে তেখেতে পাহৰি পেলালে, ৰাস্তা ঘাটৰ উন্নতিৰ কথা পাহৰি পেলালে, প্ৰায় 5,000কৈ মহিলা ধৰ্ষণ হৈছে তেখেতে পাহৰিলে, হাজাৰ হাজাৰ মহিলা অপহৰণ কৰিছে সেইবোৰ পাহৰিলে, কেৱল গাদী ৰাখিবৰ কাৰণে তৰুণ গগৈ ডাঙৰীয়াৰ এতিয়া ভীতিগ্ৰস্ত এজন মুখ্যমন্ত্ৰী হৈছে। এই ভীতিগ্ৰস্ত মুখ্যমন্ত্ৰীজন অসমৰ কাৰণে ভয়াৱহ বুলি মই গণ্য কৰোঁ। কেমেৰা পাৰ্চন সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।